হেল্ল' এভৰিৱান, আজিৰ ভিডিঅ'টোত মই কেনেদৰে চাদৰত দহি বাটো তাকে শিকাবলৈ লৈছোঁ। সকলোৱে বেলেগ বেলেগ পদ্ধতিৰে শিকায়। মই মোৰ পদ্ধতিটোৱে শিকাবলৈ লৈছোঁ কাৰণ এইটো পদ্ধতিৰ মই একেবাৰে সহজ পাওঁ। এইখন চাদৰ লৈছোঁ, এইখনতে আজি মই দহি বাটিম। এইযোৰ কাপোৰ মই 5-6 মাহমানৰ আগত মিছ'ত অফাৰ দি আছিলে, তেতিয়া লৈছিলোঁ 370 টকামানত কটনৰ আৰু বহুত দিন জাপি থৈ দিয়াৰ বাবে এনেকৈ হুতুমুচু হৈ আছে। প্ৰথমতে পাৰিটো চিলাই ল'ব আপোনালোকে, সেইটোতো জানেই সকলোৱে। তাৰপিছত এয়া লৈছোঁ জিলেলে সূতা। জিলেলে সূতাৰ পৰাও দহি বাটিব পাৰি আৰু বৰ্ণালী সূতাৰ পৰাও পাৰি, কিন্তু বৰ্ণালী সূতাবোৰ বিশেষকৈ পাটৰ কাপোৰ বা মিক্স পাটত ব্যৱহাৰ কৰা হয়। কটনৰ কাপোৰত মই জিলেলে সূতাই ব্যৱহাৰ কৰোঁ। এইখিনি মই একেবাৰে নেচা হিচাপত প্ৰথমতে কাটি লওঁ। তাৰপিছত জোখ এটা লৈ পিনি এনেধৰণে এটা লাইনত উলিয়াই ল'ম আৰু সূতাখিনি প্ৰথমতে কাটি লৈ পিনি গাঁঠি এটা মাৰি থৈ দিব ওপৰৰ মূৰটোতে, তেতিয়া খেলি মেলি নহয়। তাৰপিছত এইটো গুলি লৈছোঁ সেউজীয়া ৰঙৰে, এইটোৰে পাৰিটোত চিলাই ল'ম। এতিয়া দহিখিনি বাটি থাকোঁতে বা বেজীয়ে গুঠি থাকোঁতে লৰচৰ হৈ থাকিব পাৰে কাপোৰখন, সেইকাৰণে ইয়াত গধুৰ কিবা কিতাপ এখন দি লৈছোঁ। ডিক্সনেৰী কিবা কিবি গধুৰ কিতাপ এখন দি থ'ব, তেতিয়া লৰচৰ নকৰে। তাৰপিছত এনেধৰণেৰে বেজী এটা লৈ পিনি গোটেই পাৰটোতে যোনটো পাৰ চিলাই লৈছিলোঁ সেইটো পাৰত গাঁঠি এটা দি যাম। জোখটো এই ধৰণে লৈছোঁ, 4টা আঙুলিৰ মূৰত এটা চিলাই দিছোঁ, তাৰপিছত আকৌ 4টা আঙুলি মূৰ ৰাখি পিনি সেইটো জোখ লৈ লৈছোঁ আৰু মই সেইটো হিচাপতে গোটেই চাদৰখনত গাঁঠি মাৰি ল'ম। গোটেই পাৰটোতে চিলাই লোৱাৰ পিছত এৰুৱাই লোৱা জিলেলে সূতাখিনি ল'ম। মই ইমানকণ কোৱান্টিটিতে লৈছোঁ, এইটো নিজৰ হিচাপ আৰু যোনে যিমান লয়। তাৰপিছত এনেদৰে আঙুলিত পাক মাৰি মাৰি লৈ পিনি সূতাখিনি ফনিয়াই ল'ম। এনেকৈ যেতিয়া ফনিয়াই ল'ব তেতিয়া সূতাখিনি একদম মিহি হৈ থাকিব, দেখিবলৈ ধুনীয়া লাগিব আৰু এইটো বেছি টান প্ৰচেছ নহয়। মানে ফণিৰে ফনিয়াবলৈ হ'লে অলপ সূতাবোৰ নষ্ট হৈ যায়, সেইকাৰণে মই আঙুলিয়ে জঁটবোৰ ভাঙি মিহি কৰি লওঁ। এইখিনি এতিয়া ধুনীয়াকৈ মিহি হৈ গ'ল দেখিছেনে? এইখিনি এতিয়া এই মূৰটোৰ পৰা গাঁঠি দি যাম আৰু গাঁঠিটো কেনেকৈ দিছোঁ চাব। আঙুলিটো পাক মাৰিয়ে থ'ব, তাৰপিছত এই ৰছীডাল যে গাঁঠি দি থৈছিলোঁ এটা মূৰ একেবাৰে ওপৰত থ'ব আৰু এটা মূৰ তললৈ থ'ব। মানে এডাল ৰছী ওপৰলৈ এডাল তললৈ আৰু মাজভাগতে এই সূতাখিনি ৰাখি ল'ব। প্ৰথমতে সূতাখিনি দীঘলকৈ ৰাখি ল'ব, তেতিয়া গাঁঠিটো দিবলৈ একো অসুবিধা নহয়। প্ৰথম গাঁঠিটো একদম কোমলকৈ দিব, ঢিলাকৈ। তাৰপিছত আপোনাক যিমানটো দীঘলত দহিটো লাগে সিমানটোত ৰাখি পিনি এক্সট্ৰা সূতাখিনি টানি দিব আৰু গাঁঠিটো টান কৰি দিব। তেনেকৈ 3টামান গাঁঠি দি ল'ব। তাৰপিছত এই মাজভাগতে ধৰি লৈ পিনি গোটেই সূতাখিনি মুকুতাই দিব আৰু আঙুলিটো যেনেকৈ মই পাক দি পিনি গাঁঠিটো দিছোঁ এই ধৰণে 3টামান গাঁঠি দি দিলেই এটা দহি হৈ যাব। তাৰপিছত সূতাখিনি যে জঁট লাগি থাকিব সেইখিনি মিহি কৰিবলৈ এই দহিটো কটাৰ আগতেই লাগি থাকোঁতেই সেই দহিখিনি ধুনীয়াকৈ ফনিয়াই ল'ব পাৰিব। তাৰপিছত কাটি দিলেই হৈ গ'ল, তেতিয়া আঙুলিত ভৰাই আকৌ দহিখিনি ফনিয়াই থাকিব নালাগে। তাৰপিছত আকৌ এনেধৰণে নেক্সটটো কৰি দেখুৱাইছোঁ। এইটোতো সেই একেধৰণেই লৈছোঁ, মোৰ গোটেইখিনি প্ৰচেছ একেই হয় যিহেতু। এইটোতো এনেধৰণে গাঁঠি দি লৈছোঁ।
এইখিনি দেখিছেনে কিমান মিহি হৈ আছে। সেইখিনি মই এইটো লাগি থাকোঁতেই সূতাখিনি যেতিয়া চাদৰখনত লাগি থাকে তেতিয়াই মই ফনিয়াই লৈছোঁ। এই ধৰণে মই এটা এটাকৈ দহি গুঠি যাম আৰু গোটেই চাদৰখনত দহিৰে ভৰি পৰিব। প্ৰচেছটো কেনেকুৱা পালে কমেণ্টত জনাব। আৰু একেবাৰে সহজে ঘৰতে এই ধৰণে নিজৰ চাদৰৰ দহি নিজেই বাতি ল'ব পাৰিব। মাত্ৰ 1 ঘণ্টাৰ কাম এইখিনি। এয়া ওচৰৰ পৰা টানি দেখুৱাই দিছোঁ। চাদৰখনেই গুচি আহিছে টানি দিওঁতে, কিন্তু দহিটো বহুত ষ্ট্ৰং হয় এইটো প্ৰচেছত। আৰু কোনে কোনে এইটো প্ৰচেছত বনাই কমেণ্টত জনাব। এইযোৰ মোৰ সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব এই ধৰণৰ ভিডিঅ'সমূহ পাবলৈ। আজিলৈ আহিছোঁ, বাই বাই।